কাজল, তুমি আৰু মই সাঁতুৰিবলৈ আকৌ যাওঁ বোলা আজি। মোৰো যাবৰ মন গৈছে, কিন্তু মাহঁতে এতিয়া দুপৰীয়া যাব নিদিব নহয়। গৰমটো বেছি পৰিছে ন, সাঁতুৰিবলৈও মন গৈছে। অ কাজল, নৈ পাৰত আমি বালি ধেমালিকে খেলোঁগৈ বোলা। আৰু তাত গ'লে যদি আমাৰ সাঁতুৰিবৰ মন যায় তেতিয়া কি কৰিম? মাহঁতেতো সাঁতুৰিব নিদিয়ে এতিয়া। চুপ, মনে মনে থাকা, আমি সাঁতুৰিমগেও। বালি ধেমালি খেলোঁ বুলি কৈ আমি তাত সাঁতুৰিম। নৈ পাৰলৈ যাম বুলি তুমি ঘৰত নক'বা, ময়ো নকওঁ ঘৰত। হ'ব হ'ব বোলা। মানুহজনীয়ে কাপোৰ ধুই আছিলে, মই তাইক বোলো দুপৰীয়াখন কাপোৰ ধুই থাকিব নালাগে বুলি মাতিবলৈ যাওঁতে গম পাই আহিছো ডাঙৰ অঘটন গাঁৱত সকলোকে খবৰ দে। ঐ হয় অনুপম আৰু কাজলে নৈত বোলে সাঁতুৰিছিলে দুয়োটা। নাই সন্ধান, অনুপমৰ হাতখন দেখা পাইছো, সি হাতখন দাঙিছে, এবাৰ মূৰটো উলিয়াইছে, কিন্তু কাজলক দেখাই নাই। অ ঘৰৰ মানুহক সন্ধান দে। অ হে ভগৱান, ইয়াত তুমি কি লীলা দেখুৱালা! অ কৃষ্ণ কৃষ্ণ, মই এতিয়াই যাওঁ, অ এতিয়াই যাওঁ, কৃষ্ণ হে বুলিলো। অ কাজল, সাঁচিও তোমালৈ মোৰ বহুত বেছি মনত পৰে, হেনে লাগে যেন দৌৰি আহি তুমি মোক ক'বা, অনুপম মই তোমাৰ হৈ আছো আজিও, আজিও মই তোমাৰ বাবে ৰৈ আছো। কিয় কাজল, কিয় সেই শৈশৱতে মোক এৰি থৈ তুমি গুচি গ'লা? আমি দুয়ো একেলগে সাঁতুৰিছিলো, ভবা নাছিলো সেই সাঁতোৰতে যে তুমি মোক এৰি গুচি যাবা। তোমাৰ মৃতদেহটোও কোনেও নাপালে, কিন্তু আজিও মই সেই নৈখনৰ ওচৰত বিচাৰি যাব খোজো তোমাক, কিন্তু মোৰ মা আৰু পাপাই মোক গাঁৱলৈ যাবলৈ নিদিয়ে। তোমাৰ লগত হোৱা সেই ঘটনাটোৰ পিছৰ পৰা মই গাঁৱলৈ যোৱাই নাই অ কাজল। কাজল, মই হয়তো কাকো ভাল পাব নোৱাৰিম, শৈশৱত তোমাৰ লগত একেলগে খেলিছিলো, একেলগে ডাঙৰ হৈছিলো, কিন্তু ভবা নাছিলো সেয়া যে মোৰ ভাল পোৱা আছিল। এতিয়া ডাঙৰ হৈও তোমাক মই পাহৰিব পৰা নাই, তোমালৈ মোৰ মনত পৰি থাকে, তোমাৰ বাহিৰে কাৰো ছবি মোৰ হৃদয়ত নবহে, সেয়ে মই ভাবিছো তোমাক মই সঁচাই ভাল পাইছিলো। তুমি এই পৃথিৱীৰ পৰা অতি সোনকালে গুচি গ'লা, কিন্তু কাজল তোমাৰ স্মৃতিবোৰ বুকুত সাৱটি মই গোটেই জীৱন জীয়াই থাকিম, মই আৰু কাৰো নহওঁ কাজল, কাৰোৱেই নহওঁ। কাজল এই পৃথিৱীত নাথাকিলেও কাজলৰ স্মৃতিবোৰেই মোৰ জীৱন সংগী হ'ব। ডাঙৰ খবৰ? কি ডাঙৰ খবৰ? মাহী, মই এই স্কুলখনতে চাকৰি পালো। আৰে মই যিখন স্কুলত পঢ়িছিলো এতিয়া মই সেইখন স্কুলৰে শিক্ষয়িত্ৰী হ'ম। কি কৈছ তই? মাহী, সঁচাকৈ কৈছো মাহী, এই সকলোবোৰ তোমাৰ বাবে সম্ভৱ হৈছে। মোৰ বাবে? অঁ তোমাৰ বাবে, মোৰ মা নোহোৱা হোৱাৰ পিছৰ পৰাচোন তুমিয়েই মোৰ বাবে সকলোবোৰ হৈ গৈছা। আৰে তুমি মোৰ বাবে কিমান উজাগৰি নিশা কটাইছা, মোক পঢ়িবলৈ দি তুমি টোপনিয়াই টোপনিয়াই বহি থাকা। আৰু মা মৃত্যুৰ পিছৰ পৰা তুমি যিদৰে মোৰ লগত আছা, মোৰ বাবে যিখিনি কৰিছা সেইখিনি জানো কম, সেই তোমাৰ কষ্টখিনিৰ বাবে আজিৰ এই সফলতা। অ মাহী, জীৱনত কেতিয়াও মোক অকলশৰীয়া কৰি গুচি নাযাবা, কিন্তু তুমি কলৈকো? অ মাজনী, তোক এৰি মই কলৈ যাম? তই মোৰ সকলোবোৰ এতিয়া, তই জাননে তোৰ দেউতালৈ মোৰ বিয়া হোৱাৰ একেবাৰে ইচ্ছা নাছিল। তোৰ দেউতা মোৰ ভিনদেউ আছিল, মোৰ বাইদেউৰ গিৰিয়েক। বাইদেউ মৃত্যুৰ পিছত তই যেতিয়া একেবাৰে সৰু হৈ আছিলি, গাঁৱৰ মানুহে মিলি মোক তোৰ দেউতালৈ বিয়া পাতি দিলে। মোৰ অনিচ্ছা স্বত্বেও বলবস্তি তোৰ দেউতালৈ মোক বিয়া পাতি দিলে। সেই সময়ত মই একোৱেই ভবা নাছিলোঁ। সেই সময়ত এনেকুৱা এটা পৰিস্থিতিও হৈছিল যে মই তোৰ দেউতাক একেবাৰে দেখিব নোৱাৰা অৱস্থাত পৰিছিলোঁ। কিন্তু তোৰ মুখখনলৈ চাই মই সেই সকলোবোৰ খং অভিমান হেৰুৱাই পেলালোঁ। তোক ডাঙৰ কৰাৰ স্বাৰ্থত বাইদেউ মৰমৰ কলিজাৰ টুকুৰাজনীক ডাঙৰ কৰি ভাল মানুহ কৰাৰ ক্ষেত্ৰত মই সকলোখিনি সহজভাৱে ল'লোঁ। মোৰ ভিনদেউকে মোৰ স্বামী হিচাপে গ্ৰহণ কৰিলোঁ। আৰু এতিয়া সকলোবোৰ ঠিকেই আছে,
আৰু এতিয়া মই মোৰ কলিজাৰ টুকুৰাজনীক এৰি কলৈ যাম বাৰু? দুপৰীয়া ভাত খাবৰ হ'ল, সেয়ে মই তোক বিচাৰি আহিছিলোঁ। বোলো ভাত মুঠি একেলগে খাওঁগৈ ব'ল। তই আকৌ এফালে আহিলি, তই এই খবৰটো ইমান তৎক্ষণাত কেনেকৈ পালি? মাহী, মইচোন তোমাক কৈছিলোঁ, মই পৰীক্ষা দি থৈছিলোঁ, ৰিজাল্টটো দিলে মোৰ, কিন্তু আজি এপইণ্টমেণ্ট আহিলে। মই ডাকঘৰলৈ গৈছিলোঁ মাহী, ডাকঘৰলৈ। বহুত ভাল খবৰ, দেউতাক দুয়োজনীয়ে গৈ খবৰটো দিওঁগৈ ব'ল। ব'লা মাহী, ব'লা। হেৰা, ল'ৰা ডাঙৰ হ'ল, চাকৰিও পালে, বিয়াৰ উপযুক্ত বয়স হৈছে। বোৱাৰী এজনী ঘৰলৈ অনাৰ কথা তুমি ভবাই নাই নেকি? নে ভয় কৰিছা? বোৱাৰী আহিলে কিজানি ল'ৰাৰ তোমাৰ প্ৰতি থকা মৰম কমিয়ে যায়। ভয়? মই ভয় কিয় কৰিম? ল'ৰাৰ মাকৰ প্ৰতি থকা মৰম এফালে আৰু পত্নীৰ প্ৰতি থকা মৰম এফালে, সেই মৰম মই তোলা চালনীৰে জুখিব নিবিচাৰোঁ। সি পত্নী হিচাপে নিজৰ পত্নীক তাৰ যিমান মৰম দিবৰ ইচ্ছা আছে সিমানেই দিয়ক, আৰু মাক হিচাপে মোক যিমানখিনি মৰম শ্ৰদ্ধা কৰে সেয়াই মোৰ বাবে যথেষ্ট। মই ভয় কৰা নাই, কিন্তু ল'ৰাটোক এতিয়াই বিবাহৰ বান্ধোনত বান্ধি দিবহে মন যোৱা নাই। আৰে, বিয়া পাতিবৰ তাৰ বয়স হ'ল, তাৰ বিয়াখন পাতিলে আমি আজৰিচোন। অনুপমাক বিয়া দিলোঁ, এতিয়া অনুপমৰ বিয়াৰ কথাহে চিন্তা কৰিব লাগে। বায়েকৰ বিয়া হৈ গ'ল, যেতিয়া ভায়েকৰো বিয়াখন সোনকালে পাতোঁ। আজিও মনত পৰে সেই কাল নিশাটোৰ কথা, যিটো নিশাই সকলোবোৰ টালি টোপোলা বান্ধি আমি গাঁৱৰ পৰা এই চহৰলৈ গুচি আহিছিলোঁ। আজিও মনত পৰে সেই সমাৱস্যাৰ দিনটোৰ কথা, যিদিনা আমাৰ অনুপম আৰু কাজল সেই নৈত পৰিছিল আৰু কাজলৰ সন্ধান নোলাইছিল। সেই কথাবোৰ মনত পৰিলে মোৰচোন গা জিকা খাই উঠে। আৰে, তাৰ বিয়াৰ লগত অতীতৰ সেই ঘটনাটো কেনেকৈ জড়িত হ'ব পাৰে? পাৰে জড়িত হ'ব, আপোনাতকৈ মই মোৰ ল'ৰাক বেছি বুজি পাওঁ, কাৰণ মই তাৰ মাক। আপুনি মই আমাৰ ল'ৰাৰ পৰা বহুত ডাঙৰ এটা কথা লুকুৱাই ৰাখিছোঁ। আমি জানো যে কাজলৰ সন্ধান পালে, আমি জানো যে কাজল জীয়াই আছে এতিয়াও, কিন্তু আমি আমাৰ অনুপমক ফাঁকি দি আছোঁ সৰুৰ পৰা এতিয়ালৈকে, যে কাজলৰ কোনো সন্ধান পোৱা নাই। কাজল জীয়াই নাই, মৃত্যু হ'ল। কিয় কিয় আমি তাক ফাঁকি দি আছোঁ? কাজল আৰু অনুপমৰ বন্ধুত্বটো ইমানেই গভীৰ আছিল যে সিটোৱে সিটোক এৰি থাকিব নোৱাৰা হৈছিল, আৰু যেতিয়া কাজল জীয়াই আছে বুলি গম পাব, তেতিয়া অনুপমে গাঁৱলৈ যোৱা বা গাঁৱত থকাৰ জেদ ধৰিব বুলি আমি তাৰ পৰা কথাবোৰ অত বছৰে লুকুৱাই ৰাখিলোঁ। কিন্তু এতিয়া মই অনুভৱ কৰোঁ, এতিয়াও মোৰ ল'ৰাটোৰ মনত কাজল জীয়াই আছে। কাজলৰ স্মৃতিবোৰে তাক বৰকৈ আমনি কৰে অ'। কি কৈছা এইবোৰ তুমি? সিদিনা সি সপোনতে কাজল কাজল মাতি আছিল, মই আকৌ ওচৰলৈ গৈ বহি হাত ফুৱাই দিওঁতেই সি সাহ পালে, আৰু মোৰ বুকুত মোৰ কোলাত মূৰ গুজি সি শুই শুই কান্দিলে। মই তাক সুধিলোঁ, কি হ'ল, কিয় কান্দিছা, কাজললৈ মনত পৰিছে নেকি? তেতিয়া সি মোক ক'লে, মা, কাজলৰ স্মৃতি লৈয়ে মই জীয়াই থাকিম, মোক তোমালোকে বিয়াৰ কথা নক'বা। এতিয়া কওকচোন, সেই ল'ৰাটোক অনুপমক বেলেগৰ লগত বিয়া পাতি দিওঁ কেনেকৈ? সি জানো পাৰিব কাজলৰ স্মৃতি পাহৰি বেলেগ এজনী ছোৱালীক পত্নী হিচাপে গ্ৰহণ কৰিব? কাজলৰ লগত তাৰ বিয়া কেনেকৈ হ'ব? আৰু সিহঁত যিটো বয়সত লগ হৈছিল, সিহঁতৰ মাজত বন্ধুত্বহে আছিল, সিহঁতৰ মাজত সেয়া ভাল পোৱা নাছিল। ইমান কম বয়সত সিহঁতে ভাল পোৱা বুজি পোৱা নাছিল। হয়, তেতিয়া তাহাঁতে ভাল পোৱা বুজি পোৱা নাছিল, কিন্তু ডাঙৰ হৈ বুজি পাইছে। মোৰ ল'ৰাই ডাঙৰ হৈও কাজলকে বিচাৰিছে। বাকী মই আৰু একো ক'ব নোৱাৰোঁ, আমি বৰ ডাঙৰ ভুল কৰিলোঁ। আমি কাজলৰ কথা কেতিয়াবাই আমাৰ অনুপমক কৈ দিব লাগিছিল। ইমান বছৰে কাজলৰ কথা আমি অনুপমক নক'লোৱে, যেতিয়া এতিয়াও নকওঁ। এজনী উপযুক্ত ছোৱালী অনুপমৰ বাবে বিয়া কৰাই আনিম, আৰু তেতিয়া অনুপম সুখী হ'ব, সেই ছোৱালীজনীৰ লগত সুখী হ'ব, লাহে লাহে কাজলক পাহৰি যাব। সেয়া হ'লেতো বহুত ভালেই হয়, কিন্তু মই মোৰ ল'ৰাটোক এনেকৈ কাজললৈ মনত পেলাই দুখত থকা চাই থাকিবও নোৱাৰোঁ। মই যি কৈছোঁ সেইটোৱেই হওক। আজি মোৰ মনটো আনন্দতে আত্মহাৰা হৈ পৰিছে, কাৰণ আজি মই স্কুলত যিখন স্কুলত পঢ়িছিলোঁ সেইখন স্কুলতে শিক্ষয়িত্ৰী হিচাপে যোগদান কৰিছোঁ। মই বহুত বেছি সুখী, মই দেউতাৰ সপোন, মাহীৰ সপোন পূৰ কৰিব পাৰিছোঁ। মই বহুত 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 বেছি সুখী। কিন্তু অনুপম, তোমালৈ মোৰ বহুত বেছি মনত পৰিছে,
এনে লাগিছে যেন মই চিঞৰি চিঞৰি তোমাক ক'ম, অনুপম মই চাকৰি পালোঁ। অনুপম তুমি আৰু মই শৈশৱ পাৰ কৰা সেই এল পি স্কুল, হাই স্কুল, এম ই স্কুল একেলগে থকা স্কুলখনত মই চাকৰি পাইছোঁ। তুমি মই তাত এল পি স্কুলটো পঢ়িছিলোঁ, প্ৰাথমিক বিদ্যালয়ত পঢ়িছিলোঁ, আৰু এতিয়া মই তাৰ সেইখন স্কুলৰে হাই স্কুলৰ হাই বিভাগত চাকৰি পাইছোঁ। হয় অনুপম, তুমি আৰু মই শৈশৱ বুটলিছিলোঁ এই গাঁওখনত। সৌ যে সৰিয়হ ফুলবোৰ ফুলি আছে সেই তেতিয়াৰ দৰে এতিয়াও ফুলি আছে অ'। তুমি যদি থাকিলা হয় দুয়োটাই এতিয়া ফটো তুলিলোঁ হয়, চেলফি। আমি সৰু থাকোঁতে মোবাইল নাছিল নহয় আমাৰ হাতত, তেতিয়ানো ক'ত আমি সেইবোৰ ফটো তোলাৰ কথা ভাবিব পাৰিছিলোঁ। এতিয়াতো তুলিলোঁহেঁতেনে, সময়বোৰ পাৰ কৰিলোঁহেঁতেন। তুমি চহৰত আছা, সুন্দৰকৈ আছা, এতিয়া তোমাৰ মোলৈ মনত হয়তো নপৰে, কিন্তু মোৰ তোমালৈ সঘনাই মনত পৰে। এনে লাগে যেন কেতিয়াবা নহয় কেতিয়াবা মই তোমাক লগ পাম আৰু তুমি মোক বিচাৰি আহিবা। তুমি তুমি যেতিয়া জানিবা মই তোমাৰ বাবে আজিও ৰৈ আছোঁ, তুমি তেতিয়া তেতিয়া মোক মৰমেৰে কাজল বুলি মাতিবা, কাজল। সেয়া চোৱা, আজিও চকুত ভাহি আহিছে তোমাৰ মোৰ শৈশৱৰ দিনবোৰ। এতিয়াও এনে লাগে যেন সেয়া এতিয়াৰ ছবি, এতিয়াৰ ছবি যেন লাগে অ' অনুপম। সেইদিনা কিবা কৈ মই বাচিলোঁ, নৈ পৰা মোক কোনোবাই উঠাই আনিলে আৰু মই সুস্থ হৈয়ে এটাই নাম লৈছিলোঁ, অনুপম ক'ত। আৰু সকলোৱে ক'লে অনুপম সুস্থ হৈ আছে, কিন্তু ইয়াত নাই, চহৰলৈ গ'লগৈ। মই তেতিয়া সন্দেহ কৰিছিলোঁ অনুপমৰ লগত হয়তো কিবা এটা হ'ল, নহ'লেনো অনুপম ইয়াত ইয়াত নাথাকিবনে। আৰু সেইদিনা যিদিনা অনুপমৰ মা দেউতাকে মোৰ মা দেউতালৈ ফোন কৰি কৈছিল যে কাজল জীয়াই আছে বুলি, যাতে কোনো দিন অনুপমে নাজানে, কাজলে যাতে অনুপমলৈ ফোন নকৰে, আপোনালোকেও যাতে কাজলৰ কথা কৈ আমালৈ ফোন নকৰে, সেইবোৰ কৈছিল। তেতিয়া মই শুনি আছিলোঁ সকলোবোৰ কথা, আৰু সেইদিনা বিশ্বাস হৈছিল যে অনুপম জীয়াই আছে, আৰু মই এটা হাঁহি মাৰিছিলোঁ। অনুপম সুখত থাকিলে, মোৰ বন্ধু সুখত থাকিলে মোকনো আৰু কি লাগে। অনুপম জীয়াই আছে, মই অনুপমৰ পৰা লুকাইয়ে থাকিম, তাতেই সুখ। আৰু যিদিনা মোৰ মাৰ মৃত্যু হ'ল, মাৰ মৃত্যুৰ খবৰ পায়ো তোমাৰ মা আৰু দেউতাই এবাৰ আমাক ফোন এটা কৰি খবৰ নল'লে, এবাৰ আমাৰ ওচৰলৈ নাহিলে, তেতিয়াৰ পৰা মোৰ তোমাৰ মা দেউতা, বৰ্তা আৰু বৰমাৰ প্ৰতি থকা শ্ৰদ্ধাখিনি নাইকিয়া হৈ গ'ল। মোৰ মাৰ মৃত্যুত মোৰ দেউতাক অলপ সান্ত্বনা দিবলৈ এটা ফোন কৰিবলৈও তেওঁলোকে নোৱাৰিলে, কিয়? মইতো নিজেই অনুপমক পানীলৈ লৈ যোৱা নাছিলোঁ, অনুপম আৰু মই দুয়ো নিজেই গৈছিলোঁ সাঁতুৰিবলৈ, সদায় সাঁতোৰাৰ দৰে। কিন্তু সেইদিনা যে তেনে হ'ব কোনে ভাবিছিল, একো নাই অনুপম, মই তোমাক আজিও মোৰ মনত জীয়াই ৰাখিম, অতীতৰ স্মৃতি হিচাপে নহয়, বৰ্তমানো তুমি মোৰ লগত আছা যেন অনুভৱ কৰোঁ মই। তোমাৰ পৰা সাহস পাওঁ, প্ৰেৰণা পাওঁ, তোমাৰ সৰুৰ কালৰ প্ৰতিটো কথাই মই মনত ৰাখোঁ, সেয়াই মোৰ সাহস। তুমি সুখত থাকা অনুপম, তুমি সুখত থাকা, যদি কপালত আছে এদিন নহয় এদিন তোমাক লগ পাম, আৰু বহুত কথা পাতিম তোমাৰ লগত, মই বহুত কথা পাতিম তোমাৰ লগত।